Gebot, gebot. Asal-asal gitu sampai on job. চাঙি বনাই পিনি চাঙি দুটাই মানুহ চাৰিজন আৰু এনেকৈ বোৱাৰী কেইজনমান আনিছে চাৰিটা বজাত তাত গাড়ী নচলে এইটো আমাৰ কাংকান চাপৰ চাঙি ডাঙৰ কাংকান চাপৰি বুলি কয় মৰলীয়া ওচৰত এইটো লুইটকা বুলি ৰাস্তা পদূলি একদম বেয়া হা তাত সাতটা বজার পরে ইয়াত এগারো নে বারোটা বাজার আই পাইছে তো অল্প কেঁচুয়াটো দুঃখ পালে আর আর বুয়ারিজনী অল্প দুঃখ পালে এইটো তিন চারি কিলোমিটার হব ম্যাক্সিমাম হ্যাঁ এইটো করিশ্মা পেগো ভাস্কর পেগো এইটো মোৰ ৱাইফ হয় গাড়ী অসুবিধা হ'ল পিনি চাঙিত লৈ আনিছোঁ মানে এইটো সেই দুইমুখ আছে নহয় আমাৰ ঘৰৰ পৰা দুইমুখলৈ দলং এটা আছে তাৰপৰা গাড়ী আহিছে আৰু তাৰপৰা লোহিত গাঁৱৰ পৰা আকৌ ইয়াৰলৈকৈ আমি আৰু গাড়ী এটা লৈ পিনে আনিছোঁ হা চাঙিত চাৰিজন চাঙিত ধৰি দূৰ দূৰ কিলোমিটাৰমান আজি কেইটা বজাত দহি থাকা নহয় ল'ৰাটোৱে সাতটা বজাত অঁ সাতটা বজাত মই এনেকৈ লৈ পিনি বোৱাৰীটোক ধৰিছোঁ ল'ৰা চাৰিটা ইয়াত হেৰি লৈ পিনি আহিছে অঁ চাৰিজনে অঁ ৰোগী হৈ পিনি আমি চাঙিত অসুবিধা হৈ পিনি আমি আনিলোঁ আমাৰ হেৰি গাড়ী ঘূৰা নচলিলে যে তাৰপৰা আমি হেৰি চাঙি লৈ পিনি আমি আনিলোঁ এইটো আমাৰ দুইমুখৰ পৰা গাড়ী ইয়ালৈকে এই লোহিত গাঁৱলৈ চিভিললৈ আনিলোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ